নমস্কাৰ সকলোকে ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা উলগ জনালোঁ আপোনালোক সকলোকে আৰু মই আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ যিহেতু বিহু আহি আছে সকলোৱে পিঠা বনা যোগাৰ কৰিবই যিহেতু ময়ো কেটলি পিঠা বনালোঁ সেইখিনিকে আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ কেনেকৈনো মই বনাইছোঁ বৰ সহজে বনাব পাৰি ময়ো আগতে জনা নাছিলোঁ তাৰপিছত বনোৱাৰ পিছত গম পালোঁ বৰ সহজ হয় পিঠাটো বনাবলৈ আৰু বৰ সোৱাদো হয় খাবলৈ স্বাস্থ্যসন্মত হয় চেনি নিদিয়াকৈ আজিকালি চেনি বহুতেই নাখায় যিহেতু চেনি নিদিয়াকৈ কেনেকৈ বনাব পাৰিনো আপোনালোকক দেখাওঁ এতিয়া বেছিকৈ কথা কৈ নাথাকোঁ বহুতে আমনি পায় কথা কৈ থাকিলে সেইকাৰণে আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ আমি এতিয়া আহক ৰেচিপিটোৰ মাজলৈ যাওঁ আমি বৰ সহজকৈ বনাব পাৰে বহুতেই ভাবে কেটলি পিঠাটো বৰ টান হয় বনাবলৈ অসুবিধা হয় নহয় কিন্তু তেনেকুৱা চাউলখিনি তিয়াই থ'ব অলপ সময় তিওৱাৰ পিছত এনেকৈ এটা খৰাহীত আপোনালোকে চাউলখিনি মেলি দিব পানীটো যাবলৈ দিব সেইখিনি সময়তে আপোনালোকে নাৰিকলখিনি ৰুকি ল'ব মাজত নাৰিকলৰ পুৰ দিবলৈ দিলে খাবলৈ ভাল হয় তাৰপাছতে যেতিয়া চাউলখিনি হেৰি হ'ব পানীটো খাব তেতিয়া মিক্সিত আপোনালোকে পিচি ল'ব নহ'লে হেৰিয়ত পিচিব পাৰে ঢেঁকীত গুৰখিনি অকণমান কাটি ল'ব পিঠাগুড়িখিনি চালি ধুনীয়াকৈ চালি ল'ব তাৰপিছতে কেটলিটোত এটা কিবা কাগজ বা কলপাতেৰে বন্ধ কৰি দিব বন্ধ কৰি দিয়াৰ পিছত এতিয়া আকৌ পিঠাগুড়িখিনি চালি হোৱাৰ পিছত অকণমান পানী দি গোটেইখিনি আকৌ অকণমান পানী মিলাই দিম তাৰপিছতে আকৌ অকণমান চালি দিম তেতিয়া পিঠাগুড়িটো বহুত ধুনীয়া হয় এনেকৈ ভিডিঅ'ত দেখুওৱাৰ দৰে এনেকৈ অকণমান চালি দিব বহুত ধুনীয়া হ'ব তেতিয়া পানীটো অকণমান খাব আৰু অকণমান ভিজা ভিজা নিচিনা হৈ থাকে ভাল হয় তেতিয়া তাৰপিছতে তাত অলপমান নাৰিকল মিহলাই দিম গোটেইখিনিতে গোটেইখিনি পিঠাগুড়িত অলপমান নাৰিকল এনেকৈ মিহলাই দিম তাৰপিছতে কেটলিৰ যিখন হাফৰ সেইখনত অলপমান পিঠাগুড়ি দিম দিয়াৰ পাছত মাজত গুড় দিম আৰু নাৰিকল দিম তাৰ ওপৰত আকৌ পিঠাগুড়ি দিম ভিডিঅ'টো দেখুওৱাৰ ধৰণে এনেকৈ দিম আপোনালোকে চাই থাকক শেষলৈকে কোনো স্কিপ নকৰিব এনেকৈ গুড় দিব গুড় দিয়াৰ পিছত তাৰ ওপৰত আকৌ নাৰিকল দিব বৰ সহজ হয় বনাবলৈ বৰ সোৱাদ হয় খাবলৈ বহুতেই সোৱাদ হৈছিলে এনেকৈ আপোনালোকে বনাই খাব পাৰিব বহুত ধুনীয়া হয় খাবলৈ আকৌ এনেকৈ দি দিব এনেকৈ দি দিব দিয়াৰ পিছত এখন কটন কাপোৰ ল'ব কটন কাপোৰ লৈ ধুনীয়াকৈ ভিডিঅ'টোত দেখুওৱাৰ ধৰণে আপোনালোকে হাফৰ মাৰি দিব মেৰিয়াই দিব কাপোৰখনে মেৰিয়াই দিয়াৰ পিছত কেটলিটোত পানী উতলাই ৰাখিব আগতীয়াকৈ পানী উতলি থাকিবলৈ দিব তাৰপিছত তাৰ ওপৰত দি প্ৰায় কি কয় 40 ছেকেণ্ডমান মানে পুৰা 1 মিনিটো নহয় সম্পূৰ্ণ সিমানখিনি সময় দিলেই আপোনালোকে ধুনীয়াকৈ পিঠাটো হৈ আহে 40-50 ছেকেণ্ডমান দিলেই পিঠাটো হৈ আহে ইমানখিনি সময় নিদিলেও হয় ধুনীয়াকৈ দি দিব কেটলিটোত এই পানী উতলি আছে ধুনীয়াকৈ তাৰ ওপৰত দি দিলোঁ এতিয়া অকণমান সময় থাকক তেনেকৈ এনেকৈ থৈ দিব ভিডিঅ'টো দেখুৱাৰ নিচিনাকৈ ধোঁৱা ধুনীয়াকৈ বলি আছে বহুত পানী উতলি আছে এতিয়া হৈ গ'ল এই 40-50 ছেকেণ্ডৰ ভিতৰত কৰিছোঁ আমি চাব কিমান ধুনীয়াকৈ ওলাই আহে পিঠাটো এইটো কি ধুনীয়াকৈ এৰি আহিব চাব বেছি সময় যদি গৰম কৰে তেতিয়া ভালকৈ এনেকৈ ভিডিঅ' দেখুৱাৰ নিচিনাকৈ মানে এৰি নাহে তেনেকৈ অকণমান সময় এইটো বৰ ধুনীয়া হৈছে আকৌ বাকীবিলাকো তেনেকৈ বনাই চাব মই একাপ চাউল মাত্ৰ লৈছিলোঁ একাপ চাউলত প্ৰায় 5টা পিঠা ধুনীয়াকৈ ওলাইছে সৰু হ'লে কেটলিটো যদি সৰু হয় তেতিয়া আৰু কেইটামান পিঠা হ'ব বাকীবিলাকো মই এনেকৈ বনাই গৈছোঁ আপোনালোকে এনেকৈ বনাই খাই চাব বিহু আহি আছে যিহেতু বিহুৰ সময়ত সকলোৱে পিঠা বনাব খোজে কেতিয়াবা নাজানিবও পাৰে কিছুমানে ডেক্সি পিঠা ময়ো আগতে জনা নাছিলোঁ এনেকৈ শিকিলোঁ পাৰিলোঁ বৰ সহজ হয় একো টান নহয় বৰ ধুনীয়াকৈ বনাব পাৰে বৰ
সোৱাদো হয় বস্তুটো খাবলৈ, হেল্ডিও হয়, একো তেল নাথাকে, চাউলেৰে ধুনীয়াকৈ বইল কৰাৰ দৰে হয়। যিহেতু সেইকাৰণে সকলোৰে কাৰণে স্বাস্থ্যসন্মতও হয়, গুৰ দিয়া হৈছে, সেইটো চবেই খাবও পাৰিব। কিছুমানে চেনি খাই বেয়া পায়, সেই সকলো কাৰণেই উপযোগী হয়, স্বাস্থ্যসন্মত পিঠা হয়। আৰু যদি ভিডিঅ'টো মোৰ ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।